Hello everyone, welcome to Only Competition APSC. So, parliamentary system আমি কৰি আছিলোঁ last classত, তো আজি হেতু continue কৰোঁ. Hello Himakshi, Anjuman. So, কালি আমি parliamentary systemৰ features কেইটা চাইছিলোঁ, right? Parliamentary systemৰ আমি features কেইটা চালোঁ. Sani, good afternoon. So, তাতে আমি কি পালোঁ? Majority party বা majority party rule, collective responsibility, তাৰপিছত double membership থাকে, political homogeneity থাকে, right? আৰু কি থাকে? Then leadership of prime minister, correct? Then দুজন executive থাকে, nominal এজন থাকে আৰু real এজন থাকে, right? So এইখিনি আমি পালো. So now আজি features of presidential system চাইলো. তাৰপিছত আমি দুইটা বস্তু গম পাম যে কিহৰ কাৰণে আমি চুজ কৰিলো parliamentary system. এটাটো আমি জানো ব্ৰিটিছৰ যোনটো আছিলে ৰাজ হেতুৰ কাৰণে. Because এই part কেইটা এক্সামত সোধে, ঠিক আছে? তো যেতিয়া এক্সামত সোধে আমি জানিব লাগে ক্লিয়াৰ কাট. Okay, so features কি? Sharma, hello. তো parliamentary কি থাকে? দুজন হেড থাকে, right? দুজন বেলেগ বেলেগ, nominal আৰু real executive দুইটা বেলেগ বেলেগ. But in presidential system, president is both the head of state as well as head of government. দুইজনে এজনে person থাকে. Okay? তো president is both head of state as well as head of government. ঠিক আছে? But in parliamentary দুজন থাকে, এজন nominal, এজন real. So ইয়াতে দুইজনে টেমে থাকে. So power vested প্ৰেসিডেন্টৰ ওচৰতে থাকে. সেইকাৰণে প্ৰেসিডেন্সিয়েল সিস্টেম বুলি কয়. Okay. So ইয়াতে তেওঁ গভৰ্নমেন্টক হেড কৰে, তেওঁ চেৰিমনিয়েল পজিশনো পায়, সব তেৱে, all in one. ঠিক আছে? Then প্ৰেসিডেন্ট জনক সেপাৰেট কে ইলেক্ট কৰে. আমাৰ ইয়াত প্ৰাইম মিনিষ্টাৰক ইলেক্ট নকৰে তেনেকে. এমপি ইলেকশন হয়, তাৰ পৰা প্ৰাইম মিনিষ্টাৰ নমিনেট হয়. ঠিক আছে? ইয়াত প্ৰেসিডেন্সিয়েল ইলেকশন সেপাৰেট কে হয়. Election of president. Clear? President election ইয়াত separate কে হয়. ঠিক আছে? Yes. Then ইয়াত প্ৰেসিডেন্টক এসিস্ট কৰে by a small body. Okay?
by a small body. Fine. আৰু এই স্মল যোনখন বডি যোনখন আমি কি বুলি কওঁ প্ৰাইম মিনিষ্টাৰৰ ক্ষেত্ৰত কেবিনেট থাকে তো প্ৰেচিডেণ্টৰ লগতো তেনেকুৱা এখনি কেবিনেট থাকে ধৰিব পাৰা বাট সেই যোনখিনি মেম্বাৰ্ছ they were not elected. But in our system, parliamentary system ot ki hoy a members kini elected hoy, people elect them. ঠিক আছে তাৰ পিছতহে মিনিষ্টাৰ বনিব পাৰে আৰু সেইখনে বনে কেবিনেট বা যদি আমেৰিকাৰ এক্সাম্পলটো লওঁ ইউএছ প্ৰেচিডেণ্ট ডোনাল্ড ট্ৰাম্পক এচিছ কৰিব ফিউ মেম্বাৰ্ছে ঠিক আছে আৰু সেই যোনকেইজন মেম্বাৰ সেই মেম্বাৰ কিজনে ইলেকশ্যন খেলিব নালাগে সো প্ৰেচিডেণ্টে যাকে বিচাৰে তাকে এপইণ্ট কৰিব পাৰে ইটছ প্ৰেচিডেণ্টছ উইচ ফাইন কিন্তু আমাৰ প্ৰধানমন্ত্ৰীয়ে পাৰ্লিয়ামেণ্টাৰী সিস্টেমত কি হয় প্ৰাইম মিনিষ্টাৰে নিজে ইচ্ছা কৰিলে নোৱাৰে ওকে সেই মানুহজন এমপি হ'বই লাগিব তেতিয়াহে পাৰিব আদাৰৱাইজ সেই পাৰ্সনজনে নোৱাৰে সেই পাৰ্সনজনক ক্যাবিনেটত ভৰাব নোৱাৰিব ঠিক আছে সো দিস ইজ দ্য ডিফাৰেন্স ফাইন দেন প্ৰেসিডেন্সিয়েল সিস্টেমৰ নেক্সট ফিচাৰটো president and his members বা colleagues is not responsible to legislature এটা US ৰ ক্ষেত্ৰত আমি লিখিব পাৰো কংগ্ৰেছ हाँ সেইকাৰণে এক্সপাৰ্টছ হয় ইন স্পেচিফিক ফিল্ডছ নৱজ্যোতি দাস ইয়াতে একচুৱেলি এছএমিজত ক্লাছটো জাষ্ট ক'বহে এলাউড আছে মোৰ ঠিক আছে এছএমিজত আইদাৰ মই দুইটা বস্তু কেনে লিখাটো মোৰ কাৰণে ডিফিকাল্ট হৈ যাব ফাইন আই হোপ ইউ আণ্ডাৰষ্টেণ্ড নৱজ্যোতি অলৰাইট নাও দেন নেক্সট আৰু ইয়েছ সেইকাৰণে ইয়াতে কি হয় এক্সপাৰ্ট বডি এখন থাকে প্ৰেচিডেণ্টক লগত এক্সপাৰ্টছ কিছুমান ৰাখিব পাৰে ওকে বিকজ প্ৰেচিডেণ্টৰ নিজৰ উইচ হয় ওকে যে সায়েন্স ডিপাৰ্টমেণ্টত এজন মই সায়েন্টিষ্ট ৰাখি দিছোঁ মই এটা এক্সাম্পল দিছোঁ ডিফেন্সত মই এজন সিনিয়ৰ ডিফেন্স অফিচিয়েল আছিলে বা ডিফেন্স এক্সপাৰ্ট এজনক মই মিনিষ্টাৰ বনাই দিছোঁ ঠিক আছে বাট ইন পাৰ্লিয়ামেণ্টাৰী চিষ্টেম ডেট ইজ নট পচিবল অলৰাইট ইয়াতে এমপি বনিবই লাগিব মেণ্ডেটৰী এমপি যদি নহয় প্ৰাইম মিনিষ্টাৰ কেনট এপইণ্ট বা প্ৰাইম মিনিষ্টাৰ কেনট নমিনেট ডেট পাৰ্চন টু প্ৰেচিডেণ্ট যে তেওঁক মিনিষ্টাৰ বনাই দিয়ক সেইটো নোৱাৰে ঠিক আছে দেন প্ৰেচিডেণ্ট কেনট ডিজলভ দ্য হাউচ অফ ইয়াতে সেইটো নোৱাৰে বিকজ ৰেছপনচিবলে নহয় চ' প্ৰেচিডেণ্ট cannot dissolve house বা dissolve let's say congress বা house but parliamentary system ot pma pare pma recommendation di dile hol president of india je ki koy legislature dissolve kori diok to bas dissolve hoi jabo but presidential system jot jot ase tar khetu bostu no hobo ঠিক আছে ফাইন দেন সেপাৰেশ্যন অফ পাৱাৰৰ কথা আমি ক'ব পাৰোঁ সেপাৰেশ্যন অফ পাৱাৰৰ যোনটো কনচেপ্ট এইটো একদম ফিট বহে প্ৰেচিডেন্সিয়েল চিষ্টেমত সেপাৰেশ্যন অফ পাৱাৰ মানে কি য'ত এক্সিকিউটিভ লেজিসলেচাৰ জুডিচিয়াৰী তিনিওটা কমপ্লিট সেপাৰেট অকল লিখা নহয় in reality to complete separate executive complete separate president head kore legislature complete separate US congress let's say or judiciary completely separate but in case of parliamentary system india jodi saw legislature opra executive boni ase eta prime minister legislature opra bonise without this etu possible no india but presidential system etu beleg so separation of power or junto concept
এইটো completely fit বহে in presidential system. So these are some of the features of presidential system. Okay, please remember, মনত ৰাখিবা এই বস্তুখিনি বহুত বেছি ইম্পৰ্টেন্ট হয়, ঠিক আছে? তো সব সিস্টেমতে মেৰিটস ডিমেৰিটস থাকে। সো নাও আমি কিয় সিলেক্ট কৰিলো, মেৰিটস কি আছে? মেৰিটস অফ পাৰ্লিয়ামেণ্টাৰী সিস্টেম। Merits of parliamentary system. So merits ki? Yes, harmony between executive and legislature. Absolutely. So the harmony কাম কৰিব পাৰে। এটা harmonious relationship হয় between executive and legislature. Okay, executive में भी मोदी है और legislature तो मोदी है ऐसे। तो obviously harmonious relationship तो होबो ही no, isn't it? But in presidential system a relationship to nathake because Trump executive part hoy, yar part to mon hoy, executive Trump to legislature part no hoy. All right, so he is like a legislature GN ho, mera kya jata? Clear? Prevent despotism, yes. Yes, that is also correct, yes, definitely. Then এখন responsible government আহে, ঠিক আছে? পার্লামেন্টারি সিস্টেমত যদি চাও আমি রেসপন্সিবল গভর্নমেন্ট এখন ফর্ম কৰিব পাৰি। রেসপন্সিবল গভর্নমেন্ট এখন ফর্ম হয়। All right, because again legislature पर member খিনি বনে। Okay, so executive is responsible to legislature in all actions and duties, responsible hai, correct? Then it prevent despotism, obvious kotha, ejon manu under the power to nathake। Okay, so power to not in single hands, power in council of ministers, council of ministers usor power to thake, council of minister head hoy prime minister, that is okay, but power to council of ministers usor thake। But in presidential system jodi ami sabo jao tetia hole power to kot thake, president usor thake, mahim rashtrapati usor thake, isn't it? So hekarne jetia absolute power hoy jay tetia problem to bare, hekarne koy absolute power corrupts absolutely. It's a beautiful quote, absolute power corrupts absolutely. তো যেতিয়া এজন মানুহৰ ওচৰত absolute power থাকিব ন, সেই পাৰ্সন জনৰ যোনটো corruptionৰ tendency হেতু বাঢ়ি গুছি যায়। Corruption doesn't mean অকল bribe লোৱা, পইচা খোৱা, okay? So corruptionৰ অকল হেতুৱে meaning নহয়।
Okay, then next আৰু কি Green Pringles, hello, good afternoon. Then alternative government ready থাকে ready alternative government ঠিক আছে alternative government always ready suppose current যোনখন government আছে এখনৰ majority নোহোৱা হ'ল let's say okay because coalition হৈ আছে so coalition partners যদি support to remove কৰি দিয়ে then government will fall fine তেতিয়া যোনজন head of state থাকে মানে প্ৰেসিডেন্টে immediately alternative government form কৰিব পাৰে মানে oppositionক ক'ব পাৰে যে আপোনালোকে government বনাব পাৰিব যদি পাৰে তেতিয়া হলে government form কৰক so ready থাকে alright but presidential system ত তেনেকুৱা নাথাকে কালি যদি ডোনাল্ড ট্ৰাম্পৰ কিবা এটা হয় তেতিয়া হলে আকৌ 4 বছৰ ৰ'ব লাগিব ইলেকশন হ'বলে till then vice president of USA president বনি যাব but আমাৰ ইয়াত তেনেকুৱা নহয় continuity এটা maintain ৰাখিব পাৰি then yes wide representation থাকে wide representation তো ইন্ডিয়াত এটো আটাইতকৈ সুট কৰে wide representation council of ministers খন যদি চোৱা তেতিয়া হলে wide represented থাকে ইন্ডিয়াৰ সব সুকৰ পৰা এজন এজন পারসন বা প্ৰত্যেকটো সব নকওঁ but the thing is representation তো বহুত wide হয় আৰু ইন্ডিয়াৰ নিচিনা জায়গাত এটো বহুত বেছি ইম্পৰ্টেন্ট হয় বহুত বেছি ইম্পৰ্টেন্ট হয় কোনোবা ৰিলিজনৰ পৰা এজন মানুহ কোনোবা কাষ্টৰ পৰা এজন মানুহ কোনোবা ট্ৰাইবৰ পৰা এজন মানুহ কোনোবা ৰিজনৰ পৰা এজন মানুহ যদি কয় নৰ্থ ইণ্ডিয়াতে বলে 4 জন মিনিষ্টাৰ পাৱাৰফুল মিনিষ্টাৰ দি দিছে তেতিয়া সাউথ ইণ্ডিয়া ক'ব हमारा रिप्रेजेंटेशन कहाँ है সো এখানে আমাৰ ইন্ডিয়াতে যদি চোৱা ফাইনান্স মিনিষ্টাৰ কোৰ হয় নিৰ্মলা সীতাৰমণ সাউথ এক্সটাৰ্নাল এফেয়াৰ্স মিনিষ্টাৰ সাউথ ৰাইট ডিফেন্স মিনিষ্টাৰ নৰ্থ হোম মিনিষ্টাৰ ওয়েস্ট are you getting it so sub region different caste different tribes cater কৰিব পাৰে so wide representation থাকে but যদি presidential system কৰি দিয়ে একই president হে হেতু নোৱাৰিব কৰিব so এটো বহুত important হৈ যায় green Pringles present context চাব গলে ইন্ডিয়ান কনটেক্সটত যদি চাব যাও তেতিয়া হলে parliamentary system is good okay because one of the main reason eto মই কিয় good বুলি কৈছো this one wide representation ঠিক আছে যদি ইন্ডিয়া as a unite country ৰাখিব মন ঠিক আছে but from administrative efficiency যদি তুমি খুদি আছা মোক তেতিয়া হলে I will definitely go with presidential system clear ঠিক আছে but practically আমাৰ ইয়াতে presidential system to অলপ difficult হয় but yes efficiency বহুত high হয় no doubt বহুত high because president can choose their members तो सब যদি expert choose কৰি পেলাই तो कहां से कहां पहुंच जाएगा এতিয়া ফৰ এক্সাম্পল ইন্ডিয়াতে যদি চোৱা তুমি আজি এক্সটাৰ্নাল এফেয়াৰ্স মিনিষ্টাৰ জনক কিয় ইমান প্ৰেজ কৰে বিকজ তেওঁ নিজে ডিপ্লোমেট আছিল তো তেওঁ গুটেখিনি জানে কোন কান্ট্ৰি কেনেকুৱা পালস হয় সব জানে সো তেওঁ কাৰণে নট এ বিগ ডিল isn't it then science and tech minister IT minister okay petroleum minister এইবিলাক যদি চোৱা এতিয়া নৰেন্দ্ৰ মোদী being a prime minister তেওঁ খেতু লৈ আনিছে but condition এটাও আছে এমপিও বনাব লাগিব লগত এমপি যদি নহয় নহব এটা
এওঁতকে যদি কোনোবা বেটাৰ পাৰ্চন আছে তেওঁক আনিব নোৱাৰে বিকজ সেই পাৰ্চনজন এমপি নহয় কিন্তু প্ৰেচিডেন্সিয়েল চিষ্টেমত তেনেকুৱা নহয় যাকে ইচ্ছা তাকে চুজ কৰিব পাৰে চ' এফিচিয়েঞ্চি ইনক্ৰিজ কৰে ঠিক আছে yes we had rumors because most of the parliamentarians one of the famous parliamentarians Shashi Tharoor সকলোৱে জানা তেওঁ এজন biggest supporter হয় presidential system this man আগৰ পৰাই even B.R. আম্বেদকাৰে presidential systemৰ কথা initially ভাবিছিলে ডক্টৰ B.R. আম্বেদকাৰ আৰু তাৰ ৰিজন আছে ডক্টৰ B.R. আম্বেদকাৰে পঢ়িছিল ক'ত ইউনাইটেড ষ্টেটছ অফ আমেৰিকা তেওঁ মেক্সিমাম টাইম ইউএছত আছিলে ওকে চ' ইউএছৰ যোনখিনি এডমিনিষ্ট্ৰেশ্যন বা গোটেইখিনি চ' তেওঁ সেইকাৰণে ভাবিছিলে কি ইণ্ডিয়াটো প্ৰেচিডেন্সিয়েল চিষ্টেম আনা যাওক ওকে বাট বহুত ডিবেট ডিছকাশ্যন হ'ল আফটাৰ ডেট পাৰ্লিয়ামেণ্টাৰী চিষ্টেম এডপ্ট কৰিলোঁ আমি ওকে বাট য়েছ ইণ্ডিয়াৰ পইণ্ট অফ ভিউৰ পৰা যদি আমি চাব যাওঁ দেন টু এক্সটেণ্ট দিছ ইজ প্ৰেক্টিকেল বিকজ ৰিপ্ৰেজেণ্টেশ্যন যদি নাথাকে ইটছ ভেৰি ডিফিকাল্ট টু মেনেজ পিপল এণ্ড ৰিজনছ এতিয়াই কিমান কাজিয়া লাগে অলৰাইট চবকে পাৱাৰ লাগে কিন্তু এডমিনিষ্ট্ৰেটিভ এফিচিয়েঞ্চি বা যদি সুধিব যোৱা দেন ডেফিনেটলি আই উইল টেল কি প্ৰেচিডেন্সিয়েল চিষ্টেম ইজ বেটাৰ অলৰাইট তো চবৰে মেৰিটছ ডিমেৰিটছ থাকে চ' দিজ আৰ চাম দ্য মেৰিটছ নাও ডিমেৰিটছ আমি চাওঁ ওকে চ' এইকেইটা যে মেৰিটছ হয় ন এইকেইটা ডিমেৰিটছ হয় প্ৰেচিডেন্সিয়েল চিষ্টেমৰ আৰু যেতিয়া আমি ডিমেৰিটছ ডিছকাছ কৰিম এইকেইটা মেৰিটছ হৈ যাব কাৰ প্ৰেচিডেন্সিয়েল চিষ্টেমৰ ওকে চ' ডিমেৰিটছ কি কি প্ৰথম কথা আনষ্টেবল গভৰ্ণমেণ্ট Non-Commonwealth countries choose presidential system and former British colonies choose this system as we are Commonwealth countries. Yes, one of the biggest reason to hetue no because British rule asile. So people are like more into parliamentary system. Okay, they understand parliamentary system. That's why and Commonwealth group to ki hoy Commonwealth group to beleg ekun hoy okay Britain under jiman countries ase aji modern date ami jiman countries ami dekhisu junkhini agote Britishers or colony asile he country khinire eta group hoy Commonwealth of Nations or under junbela country ase all are part of British Empire all right aru hekane Britishers juntu influence ase so definitely they will go for what parliamentary system yes backdoor British control you can say but the thing is Commonwealth enuka kuno bindings nai je Commonwealth thakiboi lagibo okay but enuka eku nai it's completely country's own decision kali jodi ichha kore India can pull out from Commonwealth of Nations thik ase okay anyways so demerits ki hoy prothom kotha unstable government hoy so kab kya ho jaye kuch pata nahi yes kab kya ho jaye kuch pata nahi unstable government hai so this system does not provide stable government kuno guarantee nai government as a full term survive koribo paribo eta kali porohi jodi suppose let's say current government e dhorilwa JDU Janata Dal তেওঁলোকে যদি পুল আউট কৰি লয় ওকে বা TDP তেলেগু দেশম পাৰ্টি অন্ধ্ৰ প্ৰদেশৰ তেওঁলোকে যদি পুল আউট কৰি লয় তেতিয়া হলে নৰেন্দ্ৰ মোদী গভৰ্ণমেণ্টখন কি হৈ যাব ফল হৈ যাব
it will fall down. Correct? तो unstable. कब क्या होता है कुछ पता नहीं है. तो majority matters. ঠিক আছে, কিন্তু প্ৰেসিডেন্সিয়েল সিস্টেমত এনেকুৱা একো নাই, বিকজ প্ৰেসিডেন্টে অল ইন অল পাৱাৰত আছে ন. ঠিক আছে, দেন যিহেতুকে আনষ্টেবল গভৰ্ণমেণ্ট হয়, চ' অবভিয়াছ কথা, ন' কণ্টিনিউটি অফ পলিচিজ. পলিচি কণ্টিনিউটিটো নাই. ঠিক আছে, বিকজ মোদী গভৰ্ণমেণ্টে যদি, মোদী এডমিনিষ্ট্ৰেশ্যনে যদি কিবা এটা পলিচি আনিছে, নেক্সট যদি গভৰ্ণমেণ্ট চেঞ্জ হৈ গ'ল, তেতিয়াহ'লে এই পলিচিটো এণ্ড কৰি দিব পাৰে. গভৰ্ণমেণ্ট চেঞ্জ মানে পলিচি চেঞ্জ হৈ যায়. ঠিক আছে, বাট ইন ইউনাইটেড ষ্টেটছ তেনেকুৱা নহয়. গভৰ্ণমেণ্ট চেঞ্জ ডাজন্ট মিন পলিচি চেঞ্জ. অ'কে, কিছুমান ভাল ভাল পলিচিও আনেতো, সেই পলিচিবিলাক চেঞ্জ নকৰে. বাট আমাৰ ইয়াতে কি হয়, অ'কে, পলিচি চেঞ্জ, গভৰ্ণমেণ্ট চেঞ্জ মিনছ পলিচি চেঞ্জ, আৰু সেইটোত প্ৰব্লেম হয়. অ'কে, আজি লেটছে ফৰ এক্সাম্পল, লেটছে কোম্পানীবিলাকক মাতি আনিছে, আমি 15% টেক্স লগাম, ইণ্ডিয়াত বিজনেছ কৰ. কালি পৰহি যদি এইখন গভৰ্ণমেণ্ট নাথাকি বেলেগ এখন গভৰ্ণমেণ্ট আহে, তেওঁলোকে যদি 15% to 20% কৰি দিয়ে, তেতিয়া কোম্পানীবিলাকে কি কৰিব এতিয়া, মাতিছিলিতো 15%. অ'কে, চ' ট্ৰাষ্ট ইছ্যুজ আহি যায়. Clear? Yes, lack of separation of power. Yes, correct. Absolutely. चलो वही लिखते हैं. Against separation of power. এটোটো বুজি পালাই. আমাৰ ইয়াত কিয় সেপাৰেশন অফ পাৱাৰটো ভালকে নহয়, ৰিজন বিং লেজিসলেচাৰৰ পৰা এক্সিকিউটিভ যায়. सो लेजिस्लेटिव भी वही लाइक वही डोमिनेट करते हैं और एग्जीक्यूटिव में भी वही लोग डोमिनेट करते हैं. बट इन प्रेसिडेंशियल सिस्टम लेजिस्लेटिव कम्प्लीट बेलेग, प्रेसिडेंट एग्जीक्यूटिव कम्प्लीट बेलेग हो जाए. बट हमारे यहाँ दुईटाई एक ही है, गंगाधर ही शक्तिमान है और शक्तिमान ही गंगाधर है. इट्स लाइक दैट. ओके, ঠিক আছে. দেন dictatorship of cabinet. ঠিক আছে, ক্যাবিনেটৰ ডিক্টেটৰশ্বিপ থাকে. ইয়া কণ্ডিশ্যন এটা আছে, ইফ দে হ্যাভ অ্যাবসলিউট মেজৰিটি. অ্যাবসলিউট মেজৰিটি যদি আছে, তেতিয়াহ'লে ক্যাবিনেটৰ যি ইচ্ছা তাকে কৰিব পাৰে. whatever they want, they can do every possible thing. ঠিক আছে, এতিয়া বিজেপিৰ অ্যাবসলিউট মেজৰিটি নাই. বিজেপিৰ লগত বিজেপিক সাপোর্ট দিয়ে, বিকজ ইন ইন্ডিয়া কিমান সিট লাগে, 273 সিটস লাগিব, রাইট? অ্যাবসলিউট মেজৰিটি ৰাখিবলৈ 273 মিনিমাম লাগিব. বাট বিজেপিৰ আছে কিমান, 240 ওচৰত আছে. তো বাকি যোনখিনি সিটস আছে এইখিনি মোস্টলি জেডি, জনতা দল ইউনাইটেড আৰু তেলেগু দেশম পাৰ্টি টিডিপিয়ে সাপোর্ট কৰি আছে, বেক কৰি আছে কাক, বিজেপিক. কাৰেক্ট? সো কালি পৰহি এহেঁতকতো মেনেজ কৰিব লাগিব. লেটছে কিবা এটা ডিচিজন ল'ব ওলাইছে, এতিয়া কিবা এটা ডিচিজন লোৱাৰ আগতে এই দুটা পলিটিকেল পাৰ্টিও হেপি হ'ব লাগিব ন. এহেঁতৰতো আইডিঅলজি বেলেগ, ষ্টেট বেলেগ, ইণ্টাৰেষ্ট বেলেগ. তো এহেঁতকো হেপি কৰিব লাগিব. যদি এহেঁত দুটা হেপি নহয়, তেতিয়াহ'লে ষ্টেপছ ল'ব নোৱাৰে, দিগদাৰ হৈ যায়. বাট যদি এইটো নাম্বাৰ নাহি পেলাই 273 ওপৰত থাকিলে হয়, লেটছে 300 থাকিল হয়, তেতিয়াহ'লে এহেঁতক সুধিব লগা আছে জানো? নাই. तुम कौन हो, हमको पता नहीं, रहना तो रहो, नहीं तो बाहर में जाओ तुम. सो তেতিয়া কি হয়, ডিক্টেটৰশ্বিপ অফ ক্যাবিনেট. ঠিক আছে. ইয়েস, মিন্টু ডেকা নীতিশ কুমাৰৰ সমৰ্থন. নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডু. ঠিক আছে.
So সেইকাৰণে 2014 2019 80 টাইমত absolute majority আছিলে গভৰ্ণমেণ্ট okay but 2024 ত absolute majority নাই কিয়া এতিয়া সেইকাৰণে coalitionত আছে coalition partners mostly এই দুটা ঠিক আছে বেলেগো আছে but এই দুটা মেজৰ ৰোল আছে সেইকাৰণে তাহাঁতক ইম্পৰ্টেন্ট মিনিষ্ট্ৰিজো দিব লগা হৈছে এই দুটা পাৰ্টিৰ মানুহক ইম্পৰ্টেন্ট মিনিষ্ট্ৰিজ দিব লগা হৈছে তাহাঁতৰ ৰোলখিনি ইম্পৰ্টেন্ট হৈ যায় ঠিক আছে দেন গভৰ্ণমেণ্ট অফ এমেচিয়ৰ্ছ Government of amateurs. Presidential কি আছে government of experts but ইয়াত amateur okay because ইয়াত consider কৰিব লাগে কোনটো পাৰ্টিৰ কিমান seats আছে এটা যেনেকে জনতা দল ইউনাইটেডৰ টিডিপি মই যোনটো এতিয়া ক'লো তাহাঁতি যদি কালি coalition support এৰি দিয়ে Prime Minister Narendra Modi হৈ নাথাকে আৰু ভাঙি যাব ওকে তেতিয়া আইডাৰ ৰি-ইলেকশ্যন হ'ব নহবা প্ৰেসিডেন্টে কল কৰিব অপজিশন পাৰ্টিক আপোনালোকে গভৰ্ণমেণ্ট পাৰিবনে যদি পাৰে তেতিয়া হলে প্ৰুফ কৰিব লাগিব আৰু যদি নোৱাৰো বুলি কয় তেতিয়া হলে ৰি-ইলেকশ্যন হ'ব ওকে সো এতিয়া কথা হল টিডিপি আৰু জেডিইউৰ যোনখিনি এমপিজ ইলেক্ট হৈ গৈছে মিনিষ্টাৰ তেওঁলোকৰ পৰাই চুজ কৰিব লাগিব নৰেন্দ্ৰ মোদীৰ ওচৰতো বেলেগ অপচন নাই ন চুজ তেওঁলোকৰ পৰাই কৰিব লাগিব এতিয়া সেই তাতে ৰাম শ্যাম যদু মধু জুনে নাথাকক কিয় চুজ वही से करना है so হেকানে কোৱা হয় গভৰ্ণমেণ্ট অফ এমেচিয়ৰ্ছ qualification doesn't matter okay support কিমান আছে that matters but in presidential system তেনেকুৱা একো নাই প্ৰেসিডেন্টটো লাগে যিয়ে নহওক কিয় বাকি যোনখিনি মানুহ থাকিব মিনিষ্টাৰ্ছ থাকিব প্ৰেসিডেন্টে হেবিলা এক্সপাৰ্ট চুজ কৰিব পাৰে because it is his or her discretion clear okay yes mintu deka ulama sarkari choli ase yeah green pringles definitely I agree do you think educated person vote should be more valuable yeah definitely I agree without any doubt green pringles without any doubt that should be more valuable but the problem is universal adult okay so hetu moi ebar classot koisilu je developed nations bilakot hekane ki korisile ei junto voting rights etu step by step dise amar yate eke logote sob ahi gol jao jage bhir karo okay but jun bilak developed nations ami dekho aji britain kwa france kwa jiman developed nations ase sobote even russia sobote step by step je prothomote voting rights to limited asile তাহাঁতক দিছিলে যোন ট্যাক্স পেয়াৰ্স হয় যাৰ প্ৰপাৰ্টি আছে আৰু যাৰ এডুকেশ্যন আছে তাহাঁতিহে ভোট দিব পাৰে বেলেগে নোৱাৰে তাৰ পিছত আৰু এটা ষ্টেপ এড কৰে সো তেনেকে আনিছে সেইকাৰণে মানুহে ভোটৰ ভ্যালুটো বুজি পায় আমাৰ ইয়াতে মানুহে ভোটৰ ভ্যালু বুজি নাপায় 30 to 40% ভোট দিব লাগে না যায় হেনা খুৱা দিন স্লিপিং ডে বুলি ভাবে ওকে So हमारे यहाँ ते हिकाने किसुमान बस्तु I disagree but मेरा कहने से क्या होगा but the point is yes I totally agree हेतु बेसी हो बोला है no doubt because जोंतो tax paying section ताहातर उसरत main voting power तो थाकी बोला है as per me okay because they fund ताहाती fund करे no in the growth and development in the progress of the nation okay but a section tur voice to bahut kom hai less voice okay but majority of voters ko dese june
funding, they are not taxpayers. All right, they are mostly like हमको free में पैसा चाहिए সেইটো category মানুহ বেছি আছে আৰু তাহাঁতিয়ে ভোট দিবলৈ যায় আৰু সেইকাৰণে গভৰ্ণমেণ্টে ফোকাসো কৰে সেইখিনিকে আৰু সেইকাৰণে এইখিনিয়ে ভাবে हमारा एक ভোট से होगा ही क्या সেইকাৰণে স্লিপিং দেখো লাইক ভোট দিবই না যায় हाँ यस नेताक চিনিয়ে নাপায় বহুত এক্স্যাক্টলি চিনিয়ে নাপায় দিস ইজ দ্য ইস্যু প্ৰব্লেম এটো হয় সেইকাৰণে মই ক'লো না ইউনিভাৰ্সেল এডাল্ট সাফাৰেজ টু ইট ইজ ওয়ান অফ দ্য বিগেষ্ট প্ৰব্লেম ইন ইণ্ডিয়া এতিয়াতো বহুত ইম্প্ৰুভ হৈছে বাট আজিৰ পৰা তুমি 50 ইয়াৰ্স 70 ইয়াৰ্স আগত যদি চোৱা তেতিয়া ইলেকশন কেম্পেইন কেনেকৈ কৰিছিলে যে হাতৰ ছবিত ভোটটো মাৰি দিলে হ'ল যতে দেখা পাবি হাতৰ ছবিটো এনেকৈ দেখা পাবি ন তাতে ভোটটো মাৰি দিবি বেলেগ একো চাব নালাগে তই এটো লেভেলত কেম্পেইন আছিলে ক্যান ইউ ইমাজিন আজিৰ পৰা মোটামুটি 70-80 ইয়াৰ্স আগত দিস ইজ দ্য লেভেল বলে অমুক সিম্বলটোত ভোট মাৰি দিবি বেলেগ একো চাব নালাগে তই সো कहां से होगा ঠিক আছে okay clear so what are the reasons for adopting parliamentary system প্ৰথম কথা familiarity with the system মই already কৈ আছো এটো সো এটোত লৈ আমি বহুত familiar হয় because Britishe rule কৰিছিলে 200 বছৰ almost ৰঞ্জন ডেকা গ্ৰেজুৱেচন নকৰাকে APSC দিব নোৱাৰিবা হা বাট যদি তুমি ফাইনেল সেমিস্টাৰত আছা তেতিয়া পাৰিবা ঠিক আছে মানে তোমাৰ এক্সামিনেশনলৈকে মানে এক্সামৰ মার্কশিট লুলুৱালৈকে যাতে তুমি সাবমিট কৰিব পাৰা ঠিক আছে যদি তুমি ফাইনেল সেমিস্টাৰত আছা বৰ্তমান তেতিয়া APSC দিব পাৰিবা কিন্তু যদি তুমি থাৰ্ড সেম বা ফোৰ্থ সেমত আছা তেতিয়া তুমি নোৱাৰা APSC দিবলৈ ঠিক আছে দেন ৰেসপন্সিবল গভৰ্ণমেণ্ট হয় সেইটো এটা ৰিজন চেনি মৰাণ এতিয়াও আছে ন গতিকে এতিয়াও যদি আছে দেন ইউ ক্যান ইমাজিন আজিৰ পৰা 50 বছৰ আগত কি অৱস্থা আছিল ঠিক আছে তো দিস ইজ সেকেন্ড রিজন দেন থার্ড রিজন কনফ্লিক্ট যাতে নহয় এক্সিকিউটিভ এন্ড লেজিসলেচাৰৰ মাজত এটা ইউএছত যেনে কনফ্লিক্ট হৈ থাকে ডোনাল্ড ট্ৰাম্পে কয় কি মই টেৰিফ লগাই দিম লেজিসলেচাৰে यूएस কংগ্ৰেছে কয় कहाँ मिलता है पावर कहाँ है तुम्हारे पास पावर सो এই কনফ্লিক্ট যাতে নহয় সো হারমনি মেইনটেইন থাকে দেন wide representation এটা important issue হয় because nature of Indian society is such nature of Indian society India's society khone tenekwa okay unity in diversity incredible India okay so yet plural society hoy no region caste race religion বহুত আছে বহুত varieties অলৰাইট 50 কিলোমিটাৰৰ মুৰে মুৰে ল্যাঙ্গুৱেজৰ টোন চেঞ্জ হৈ যায় okay 50 kilometers that's it 50 kilometers গৈ থাকিবা যোনফালে না যোৱা কিয় okay ল্যাঙ্গুৱেজৰ টোন চেঞ্জ হৈ যায় যত ভাষা বদলি বদলি গৈ থাকে গতিকে such a diverse nation
ঠিক আছে I hope it's clear নহয় নেকি গ্ৰীণ পিংগলছ ভাল কথা 2 lakhs দিব যদি বঢ়িয়া চেলাৰীটো বঢ়াই দিলেও ভাল হয় সেইটো বেছি ইম্পৰ্টেণ্ট ক্লিয়াৰ okay fine then let's go to the question আচ্ছা যোৱাকালি কোৱেশ্চনটো কৰিলা নে নাই আজি এটা কোৱেশ্চন আছে যোৱাকালি কোৱেশ্চনটো আমি সলভ কৰো এটো কৰিছা নে নাই কোনে কোনে কৰিছা কোনে কোনে কৰিছা কোৱেশ্চনটো ট্ৰাই কৰিছা এট লিষ্ট আৰু মই আজি মেইল আইডিটো প্ৰভাইড কৰি দিম তাতে তোমালোকে প্ৰভাইড কৰিব মানে বস্তুটো দি দিব পাৰিবা আনসাৰ্স পঠিয়াই দিব পাৰিবা ঠিক আছে so Niti Aayog contributed to strengthening cooperative federalism in the country discuss the significance of cooperative federalism in India so easy question খালি Niti Aayog জানিব লাগিব Niti Aayog কি হয় আৰু cooperative federalism কি হয় এটা federalism কি হয় হেতু আমি লাস্ট ক্লাছত পঢ়িলো federal structure ঠিক আছে তো ইয়াতে খুদিছে যে হে federal structure to country কেনেকে আমি strong কৰিব পাৰো কোৱেশ্চনটো হৈ গল হেতু যে আমি কেনেকে আৰু মজবুত কৰিব পাৰো ষ্ট্ৰং কৰিব পাৰো তো ষ্ট্ৰেংথেন কেনেকে কৰিব পাৰো হেতু খুদিছে আৰু ইয়াতে নীতি আয়োগৰ কন্ট্ৰিবিউশন কি কোঅপাৰেটিভ ফেডাৰেলিজমটো ষ্ট্ৰং কৰাত as simple as that ঠিক আছে দেন এটো কি কৰিব দিছে ডিসকাস দ্য সিগনিফিকেন্স অফ কোঅপাৰেটিভ ফেডাৰেলিজম ইন ইন্ডিয়া তো সিগনিফিকেন্স কিনিও ক'ব দিছে প্লাস নীতি আয়োগে কেনেকে ষ্ট্ৰেংথেন কৰিছে ফেডাৰেলিজমটো হেতু ক'ব দিছে হেতু ডিসকাস কৰিব দিছে ক্লিয়াৰ এটা হাউ উইল ইউ স্টার্ট কেনেকে স্টার্ট কৰিবা এই কোৱেশ্চনটো কেনেকে স্টার্ট কৰিবা সো যেতিয়ালৈকে নিজে প্ৰেক্টিস নকৰা বা নিজে ব্ৰেইন ষ্ট্ৰমিং নকৰা ন তেতিয়ালৈকে তো না हो पाएगा वो तो मतलब फिक्स है গ্যারান্টিড মই ক'ব পাৰো মানে নহব বুলি ব্ৰেইন ষ্ট্ৰমিং লাগিব নিজে ট্ৰাই কৰিব লাগিবই দ্যাট ইজ ম্যান্ডেটৰী বিকজ মই ইয়াতে কৰাই দিলেতো বহুত ইজি লাগিব এইটোৱে ইমান প্ৰবলেমে নাই দেখোন আৰামছে লিখি লম কিন্তু এক্সামত মই নাথাকো ন কাৰেক্ট এক্সামত মই নাথাকো এক্সামত নিজে লিখিব লাগিব তো নিজে লিখাৰ সময়ত অৱস্থা বেয়া হৈ যায় कहां से क्या लिखे को समझ में नहीं आ रहा है সো ইয়াতে কেইবাটাও ৰাস্তা আছে আমি স্টার্ট কৰিব পাৰা প্ৰথম কথা আমি নীতি আয়োগৰ কথা লিখিব পাৰো যে নীতি আয়োগ কি হয় ঠিক আছে এটা হেতু ৰাস্তা সেকেন্ড ৰাস্তা হৈ গল কারেন্টত কিবা ফেডারেলিজমৰ ওপৰত যদি কিবা ৰিসেন্ট নিউজত আছে হেতু দি আমি স্টার্ট কৰিব পাৰো ওকে আৰু থার্ড ৰাস্তাটো হৈ গল ইন্ডিয়া এখন ফেডারেল কান্ট্রি হয় সো হেতু দিও আমি আৰম্ভ কৰিব পাৰো সো ইন্ডিয়া এখন ফেডারেল কান্ট্রি তো ফেডারেল যদি স্ট্রং নহয় স্টেট আৰু সেন্টাৰৰ ৰিলেশনটো যদি স্ট্ৰং নহয় তেতিয়া হলে আমি প্ৰবলেমছ ফেস কৰিম তো তেনেকুৱা টাইপটো আমি আৰম্ভ কৰিব পাৰো
Yes, cooperative federalism is a foundational feature of Indian democracy. Yes, Indian governance, sorry. Democratic governance, yes, definitely, Sani. Heneke likhibo para. Okay, so various ways ase. Keneke likha, nijor kotha hoy. Ba simply cooperative federalism ki hoy, khetuo likhibo para. Tenekeo start kori dibo para. Khetu to eko problem nai. Je cooperative federalism hoy ki, khetuo ami likhi dibo paro. No problem. Fine. The cooperative federalism refers to what? Atatke easy. Federalism refers to what? Cooperative federalism refers to planning process more decentralized. Yes, yes. Entire planning process more decentralized. So cooperative federalism is what? Simple. It's a collaboration between union and state governments. Simple. It refers to the cooperation by collaboration of union and state to provide better governance but to achieve national goals. To achieve national goals. এনেকৈ দিব পাৰা ঠিক আছে তাৰ লগত আৰু এটা পইণ্ট এড কৰিব পাৰা লাইক ইণ্ডিয়াৰ কণ্টেক্সট বঢ়াই দিব পাৰা ইয়াতে যে ইণ্ডিয়া ফলোজ দিছ ষ্ট্ৰাকচাৰ ইণ্ডিয়া also follows this structure where center and state but where power divides between center and state where power divides between center and state. Yes, power divides between center and state. Center and state. Are you to quote dia ase between center and state as provided in constitution. In constitution. Simple. Simple. So constitution ot কোৱা আছে আৰু হেতুৱে ডিভাইড কৰি দিয়া আছে constitution ot 7 schedule দিয়া আছে হেতু ভৰাই দিব পাৰা ইয়াত যদি আৰু অলপমান ক'ব মন তেতিয়া হলে ডাইৰেক্টলি 7 schedule ভৰাব পাৰা যে 7 schedule yes cooperative federalism refers to collaboration of union and state to achieve the national goals together and 7 schedule also the constitution of India provides the structure where power divides between center and state okay which is mentioned in 7th schedule of the constitution heneko dibo para it's your choice janeke ichha teneke dibo para thik ase ba directly 7th schedule of start koribo para 7th schedule of the constitution teneke arambho kori dibo para okay where power is divided between union list state list concurrent list heneko arambho koribo para fine then next ki khudise significance so significance start kori dia go with significance cooperative federalism or significance ki so better regional development better regional development hobo obvious kotha
no one size fits for all size ঠিক আছে এযোৰ জোতাই সাপোজ লেটস সে 8 নম্বৰ জোতা 8 নম্বৰ জোতা সবকে তুমি দি দিছা ক্লাছৰুম এটাত 40টা বাচ্চা আছে তো সবকে যেনিবা 8 নম্বৰ জোতা দি দিছা হ'ব জানো সবৰেটো ভৰি সমান নহয় কাৰোবাক 7 লাগে কাৰোবাক 4 লাগে কাৰোবাক 8 লাগে কাৰোবাক 7 6 লাগে তো যাৰ যাৰ 8 নম্বৰ লাগে তাহাঁতৰটো হৈ গ'ল আৰু যাক 8 নম্বৰ নালাগে তাহাঁতৰ এনেই গ'ল হেতু ওয়েস্ট হয় ওয়েস্টেজ অফ ৰিসোৰ্সেস যোনটো বস্তু নালাগে মোক হেতু বস্তু মোক দি কি কৰিবা তুমি রাইট সবৰে ষ্টেটৰ প্ৰবলেমছ বেলেগ বেলেগ তামিলনাডুৰ প্ৰবলেম বেলেগ আসামৰ প্ৰবলেম বেলেগ নাগালেণ্ডৰ প্ৰবলেম বেলেগ মহাৰাষ্ট্ৰৰ প্ৰবলেম বেলেগ সবকে যদি এটা প্ৰবলেমত ভৰাই লোৱা হ'ব জানো নহ'ব সো বেটাৰ ৰিজনাল ডেভেলপমেন্ট হ'ব কোঅপাৰেটিভ ফেডাৰেলিজমত yes it builds trust yes correct it reduce conflict yes correct definitely okay then regional development then better policy implementation hobo conflict dur koribo yes absolutely better policy implementation jeta state aru center logot ekeloge bohi pelai tumaloke discuss koribo right তেতিয়া খে ষ্টেট খনো কি ফিল কৰে পাৰ্টিসিপেট ফিল কৰে ন যে তোমাক যদি কালি এখন মিটিং হৈছে তোমাকো যদি মাতি আনি তোমাৰো এটা পৰামৰ্শ লৈছে তেতিয়া তুমি ভাল পাবা নাই ও মুকো মাতিছে দে ভাল লাগিছে মই কামটো কৰিব লাগিব কিন্তু তোমাক যদি ইগনোৰ কৰি থৈ দিছে আৰু তোমাক কৈছে তই এটো কৰি লবি দে তো তুমি কি ক'বা দেই কাম নাই নেকি অৰ্ডাৰ দি আছো right so better policy implementation correct yes then it strengthen democratic it will strengthen democratic governance or structure governance but structure we can say correct okay because decision making ot ki kore more participation ane right so more participation ane then resource utilization efficiently koribo pari jak ji lage hetu dile hol no efficient resource utilization 8 নম্বৰ জুতা সবকে দিব না লাগে সবকে খুদি ললে হল তোৰ সাইজ কিমান বলে 7 তোৰ কিমান বলে 6 ওকে তোহতৰ কিমান বলে 8 এনেকে দিয়া তো বেটাৰ ৰিসোৰ্স ইউটিলাইজেশন হ'ব তাহাঁতি ইউজো কৰিব পাৰিব আৰু ৰিসোৰ্সেস কিনো প্ৰপাৰলি ইউটিলাইজ হৈছে তো these are some of the significances yes standardization clear বুজি পাইছা then next কি খুদিছে role of niti ayog niti ayog contributed to the strengthening cooperative federalism in country তো niti ayog আমি role to লিখিব লাগিব হেতু খুদিছে role of niti ayog লিখিব লাগিব এটা niti ayog হয় কি প্ৰথমতে হেতুৱে লিখি দিব পাৰা right so it's a platform কি হয় platform dialogue platform হয় right platform for center and states য'ত একেলগে আহিব পাৰে সবে isn't it fine so it's a platform dialogue platform হয় এটো fine then policy think tank হয় policy ভাবে ইন্ডিয়া কেনেকে আৰু আগুৱাব পাৰি it's a policy think tank এটো নীতি আয়োগৰ পাৰ্ট হয় নীতি আয়োগখন যদি জানা একিটা আৰামসে লিখিব পাৰি policy think tank
Yes, paragraph likhibo nalage, green sprinkles, don't go for paragraph. Paragraph likhibo gole problem ho jabo. Aru moi numbering likhi korisu, don't go for numberings. Okay, use bullet points, dot dia. Okay, then tumi arrow use koribo para. Fine. So teneka type or koribo para. So don't go for numberings. Then it publishes indexes. আৰু এটা কি বিল কৰে? কম্পিটিশন বিল কৰে। কাৰেক্ট? কম্পিটিশন বিল কৰিব। দেন কিমান ডেভেলপমেন্ট হৈছে সেইটো মনিটৰ কৰে নীতি আয়োগে। মনিটৰিং ডেভেলপমেন্টেল গোলছ। সো নীতি আয়োগৰ পাৰ্ট হয় এইবোৰ। ঠিক আছে, बस यही पूछे। सो नीति आयोग केनेके कंट्रीब्यूट करिसे स्ट्रेंथनिंग कोऑपरेटिव फेडरलिज्म। तो पूछा यही है। यात तुम এটা पॉइंट एड कर দিব লাগিব খালি হিমানে। মই জানিবা হেতু এড কৰি দিয়া নাই। ओके, नाउ डिस्कस करिব যেহেতু দিছে, ডিসকাস ওয়ার্ডটো দিয়া আছে। ডিসকাস ওয়ার্ডটো যদি দিয়া আছে তো সিম্পলি ইয়াতে তুমি রোলটো মই দি দিলো, চ্যালেঞ্জেসটো দিব লাগিব। যেতিয়া আমি ডিসকাস কৰো কিবা এটা কথা, যে কিবা এটা টপিক আমি ডিসকাস কৰি আছো, তেতিয়া আমি ডিসকাশনত কি আনো? পজিটিভ নেগেটিভ দুইটা আনো নাই? সো পজিটিভটো কৈ দিলো। এটা মই নেগেটিভ কিনি আনিব লাগিব, হোৱাট আৰ নেগেটিভ চ্যালেঞ্জেস। নীতি আয়োগে কি চ্যালেঞ্জ ফেস কৰে হেতু আমি লিখি দিলে হল ইয়াতে। fiscal imbalance between center and state, right? सब state equal पैसा ना पाए, correct? फाइनेंस कमिशनर रिपोर्टत जोंतो डाटा दिए बा जोंतो ऊपर बेस करि पेले तेनलोके दिए हेतु ऊपर पेमेंटो करे। तो फिजिकल इम्बेलेंस থাকে सब स्टेटर इक्वल पैसा ना। महाराष्ट्र और অসমৰ पैसा একে নেকি? নহয়। গুজরাট আৰু वेस्ट बेंगলৰ पैसा একে নেকি? নহয়। তামিলনাডু আৰু পাঞ্জাবৰ पैसा একে নেকি? নহয়। ডিফারেন্স আছে, correct? So this is one of the challenge. Then political differences থাকেই। পলিটিক্যাল ডিফারেন্সেসে হিন্ডার করে এই প্রবলেমটো। যেতিয়া প্রাইম মিনিস্টার নীতি আয়োগৰ চেয়ারম্যান হয়, যেতিয়া প্রাইম মিনিস্টার অফ ইন্ডিয়া নীতি আয়োগৰ চেয়ারম্যানে এখন মিটিং কৰে স্টেটৰ লগত, তেতিয়া কি হয়? ওয়েস্ট বেংগলৰ সিএম এবসেন্ট থাকে, মমতা দিদি নাযায়। ওকে, তো তেনেকুৱা টাইপৰ প্ৰবলেম আহে। সো পলিটিক্যাল ডিফারেন্সেসৰ কাৰণেও প্ৰবলেম ক্ৰিয়েট হৈ যায়। ওকে, দেন নীতি আয়োগৰ কোনো ফাইনেন্সিয়াল পাৱাৰ নাই বা লিমিটেড ফাইনেন্সিয়াল পাৱাৰ। নীতি আয়োগে জাস্ট ৰিকমেন্ড কৰিব পাৰে। ৰিকমেন্ডেশন দিলে থৰি না হ'ব, পইচাও দিব লাগিব ন। তো these are some of the challenges. Fine. So এটোৰ লগত কনক্লুজন এটা দিলে হ'ল। কনক্লুজন এটা দিল, চ্যালেঞ্জেস খিনিয়ে কনক্লুজনত বহাই দিয়া, দ্যাটস ইট। হিমানেই কৰিব লাগে। লাইক কৈ দিলে হ'ল যে কি কৰিব লাগে? স্ট্রেংথেনিং ফিজিক্যাল স্ট্রেংথেনিং দ্য পলিটিক্যাল ডিফারেন্সেস বা স্ট্রেংথেনিং দ্য ফাইনেন্সিয়াল পাৱাৰ সেনেকৈ দি দিব পাৰি। ওকে, বা কোঅপাৰেটিভ ফেডাৰেলিজমটো যদি স্ট্রেংথেন কৰিব লাগে তেতিয়াহ'লে এইকেইটা আমি এড কৰিব পাৰোঁ। লাইক সেইটোও লিখি দিব পাৰা কনক্লুজনত, যে স্ট্রেংথেনিং দ্য কোঅপাৰেটিভ ফেডাৰেলিজম থ্ৰু ডায়লগ, কথা বতৰা পাতিব লাগে, ডায়লগ। দেন ফিজিক্যাল ডিচেন্ট্ৰেলাইজেশ্যন, এতিয়া ইম্বেলেঞ্চ আছে তো ফিজিক্যাল ডিচেন্ট্ৰেলাইজ কৰি দিয়া, পাৱাৰটো ষ্টেটকো প্ৰভাইড কৰি দিয়া। ওকে, তো স্ট্রেংথেনিং দ্য কোঅপারেটিভ ফেডারেলিজম থ্রু ডায়লগ, ফিজিক্যাল ডিসেন্ট্রালাইজেশন, okay, and also address the issues which may strengthen the cooperative federalism in
in our country বা in the developmental process. এনেকুৱা টাইপৰ এণ্ড কৰিব পাৰা okay বা which is essential for the inclusive development of India সেইবুলিও এণ্ড কৰি দিব পাৰা লাষ্টৰ লাইনটো okay it's your choice যেনেকৈ বিচাৰা ঠিক আছে okay then this is the thing I hope বস্তুটো বুজি পাইছা একো নাই অলপমান টাইম লাগিব but you have to write আৰু ডিফিকাল্ট একো নহয় সব জানা বস্তু খালি ষ্ট্ৰাকচাৰ কৰিব লাগে দ্যাটছ ইট হিমানেই কাম হা yes শৰ্মা yes এক্সাম্পলত সেইবিলাক দি দিব পাৰিবা yes aspiration district program এক্সাম্পলত পুট কৰি দিয়া you will get more marks okay এক্সাম্পল লগত এটা এটা দিব লাগিব কিন্তু মই ইয়াতে এক্সাম্পল কেইটা বহাই দিয়া নাই বাট এইটোৰ লগত যদি এক্সাম্পল এটা এটা দিব পাৰা ন তেতিয়াহ'লে এডিশ্যনেল বোনাছ মাৰ্কছ পাবা চিয়'ৰ টপাৰ্ছৰ মানে ৰেংক 1 আৰু ৰেংক 100ৰ মাজত ডিফাৰেঞ্চ সিমানেই থাকে মাথাৰ কাৰো কমি নাই সব চুকা সবে পঢ়িছে সবে মেইনছ দিছে বাট ফিউ মাৰ্কছত ডিফাৰেঞ্চ থাকে সেই ফিউ মাৰ্কছটোত এইবিলাক বস্তু আহে ঠিক আছে অ'কে দেন থেংক ইউ ছ' মাছ ফৰ জইনিং লাইভ বাকী আমি আকৌ কালিৰ পৰা কণ্টিনিউ কৰিম কালি আমি প্ৰেচিডেণ্টৰ পৰা কণ্টিনিউ কৰিম ইউনিয়ন এক্সিকিউটিভ কালি ষ্টাৰ্ট হ'ব ঠিক আছে চ' টিল দেন বাই এণ্ড প্লিজ ভাল লাগিছে যদি লাইক দ্য ছেশ্যন কমেণ্ট কৰিবা মই ইনস্পায়াৰ হওঁ এণ্ড মটিভেট হওঁ টু ব্ৰিং ছাম মোৰ থিংছ ফাইন অ'কে দেন থেংক ইউ বাই